ত' গাইজ বিয়া ঘৰত হঠাৎ কিয় চি আৰ পি এফ জোৱান আহিব লগা হ'ল জানিবলৈ ভিডিঅ'টো একদম শেষলৈ চাই থাকিব তো ব'লক ভিডিঅ'টো একদম আৰম্ভণিৰ পৰা আৰম্ভ তো গুড মৰ্ণিং সকলোকে এতিয়া বাৰু বাৰটাই বাজিল বাৰু যি কি নহওক গাখন ল'লোঁ তো এতিয়া বলক চাইকেলত যাই যাই কৈ আছোঁ মানে বেলেগ ক'তো নাযাওঁ সেই ছাগলীৰ কাৰণে পাত কাটিব যাওঁ এনেই আনদিনা ৰাতিপুৱাই যাওঁ আজি মানে আমাৰ গাঁৱত এখন বিয়া আছে ত' ৰাতিপুৱা তাতে অলপ লাগি আছিলো তই তবলক যাও পথাৰত আৰু আহি পালো পথাৰ তই এইফালে এই গৰুকেইটা বনলাব গৈছে সেইটো আৰু মই ফালে এই গছডালত উঠো তই গছৰ পৰাই পাতখিনি কাটিলো ৰ'ব তই এতিয়া এই গছডালৰ পৰাই পাত অলপ কাটো তলক দাখন লওঁ আৰু উঠি যাওঁ আৰু উঠি গলো গছৰ ওপৰত আৰু ইয়াৰ পৰা পথাৰৰ ভিউটি চাওকচোন গাইছ এবাৰ কি ধুনীয়া চব গাইছ সেইকেইটা গাইছ আমাৰ গৰু এইটো আৰু এইটো তই সেইটো জাকে দেখা পাইছে গাইচ ৰ'ব ত' সেইটো সাৰি ফালেই তোমাৰ গৰু সাৰি ফালেই গৰুকেইটা বদলাই কিনে আহি আছি তো চকি মজা ভিহুৰ গাইছ থৈ গ'ল পাটপাৰা তই এতিয়া মোবাইলটো ডাইৰেক্ট পেলাই লাগিব ইয়াৰ পৰা থবি দেই পৰিল দে আৰু আহি পালোঁ ঘৰ আৰু আহি গা পা ধুলো আৰু ৰেডি হ'লোঁ গা পা ধুই পূৰা ৰেডি আৰু আপোনালোকে বেছি কি ইমান সাজি কাচি ক'তনো যাওঁ মানে আমাৰ কাষতে এখন বিয়া আছে ত' তাতে যাবৰ কাৰণে ৰেডি হ'লোঁ ত' বলক যাই ৰাখোঁ এতিয়া মানে সেই আৰম্ভণিত যে দেখাইছিলোঁ চি আৰ পি এফ কেইজনক ত' এইখন বিয়াতে আহিব কিন্তু কিয় আহিব ভিডিঅ'টো একদম শেষত গম পাব তো আহি পালোঁ বিয়া ঘৰ একদম ঘৰৰ কাষতে তো এতিয়া বিয়া ঘৰত সোমোৱাৰ আগত এবাৰ ৰান্ধনীঘৰটো চাই ওলাব আহি পালোঁ বিয়া ঘৰৰ পৰা তই এতিয়া দহ মিনিটমান ৰেষ্ট লওঁ তাৰপিছত আকৌ যাব আছে পথাৰত গৰুকেইটা আনিব ত' দিয়ক পিছে একেবাৰে গৰু চৰু বান্ধি সন্ধিয়া লগ পাই আছো আৰু এনেকৈ সন্ধিয়া গৰু চৰু বান্ধি আমি চাৰিজনে ওলালো বিয়ালৈ আৰু আগন্তুক যিহেতু বিহু আহি আছে তই প্ৰথমতে এবাৰ ক্লাবৰ পৰা আহোঁ তাৰপিছত আকৌ বিয়া ঘৰত আহিম আৰু আহিলো ক্লাবৰ পৰা এপাক তই বলক ভিতৰত যাওঁ আৰু দৰা অহাৰলৈকে অপেক্ষা কৰোঁ আৰু ফাইনেলি চাৰে দহটা বজাত আহি গ'ল দৰা আৰু এই চি আৰ পি এফ জোৱানকেইজনক যে দেখিছে তো এইকেইজন আচলি নহয় নকলি হয় চি আৰ পি এফৰ পোছাক পিন্ধি লৈছে মানে দৰাক অলপ ভয় খাবৰ কাৰণে তো সেয়াই আৰু বেলেগ একো নহয় ৰথে দূৰ ল'ব মোৰ তেৰণী গাত পাথৰ এঘ পিন্ধি কইনা